পথাৰত ধান পকিছে, ধান দোৱাৰ বতৰ আহিল, সময় সলনি হ'ল, পৰিৱৰ্তিত সময়ত ধাননি পথাৰৰ দৃশ্যও সলনি হৈছে। হাতত কাঁচি লৈ পথাৰত দাৱনি নাই। শেহতীয়াকৈ অসমৰ পথাৰত ব্যৱহৃত হৈছে ধান দোৱা মেচিন। এয়া মুছলপুৰৰ ধাননি পথাৰ, মেচিনেৰে ধান কাটিছে। কটা ধান মেচিনে ডাঙৰি বান্ধি তলত পেলাই গৈছে। নিমিষতে ইডৰাৰ পাছত সিডৰাৰ ধান কটা হৈছে। এই ব্যৱস্থা কৰিছে মুছলপুৰৰ থমনাৰ ৰতীন বসুমতাৰীয়ে। বৃহত্তৰ থমনা অঞ্চলৰ কৃষকক কম খৰচতে ধান কটা মেচিনৰ ব্যৱস্থা কৰি দিছে ৰতীন বসুমতাৰীয়ে। অঞ্চলটোৰ বহুসংখ্যক লোকে মেচিনেৰে ধান দাব বিচাৰিছে। কেৱল ধান দোৱাই নহয়, মৰণা মৰা মেচিনো জনপ্ৰিয় হৈছে মুছলপুৰত। মেচিনেৰে দোৱা ধান ঘৰলৈ আনি মেচিনেৰে মৰণা মাৰিছে। অঞ্চলটোৰ ৰাইজে মেচিনেৰে ধান দোৱা আৰু মৰণা মৰাৰ সুবিধা পোৱাত স্বাভাৱিকতে ভাল পাইছে। এতিয়া আমাৰ এই বাক্সা জিলাৰ মুছলপুৰ থানাৰ অন্তৰ্গত যিটো আমাৰ থমনা জাতি মানে ধান মৰা ধান কটা মেচিন আনিছে, তেখেতে মোটামুটি বিৰাট ভাল কাম কৰিছে। আমাৰ কৃষিজীৱী যিবিলাক মানুহ আছে সকলোৱে এতিয়া ভাল পাইছে। এতিয়া গুৱাহাটীক যাব লগা আছিল, কভাক যাব লগা আছিল, এতিয়া মাত্ৰ ওচৰতে পাই আমি বিৰাট আনন্দিত। দহ মিনিট মানতে হৈ যায় আৰু, দহ মিনিটত মাৰণ চাৰণ মৰা হৈ যায় মোটামুটি। এইবিলাক দেখা নাছিলো, আগতে শুনিছিলোৱে। এতিয়া আমাৰ এই যিবিলাক ওচৰৰ কৃষক ৰাইজ আছে বিৰাটেই ভাল পাইছে। এই ধান মৰা মেচিন আনিছে আৰু ধান কটা এইবিলাক ভালে কাম কৰিছে। আৰু ইয়াত ট্ৰেক্টৰ যোগান ধৰে, ট্ৰেক্টৰো পোৱা যায়। এতিয়া যিহেতু গাড়ীখন আনিছে, গাড়ীখনৰ কম সময়তে ধানবিলাক কটা হয়, খুব ভাল কাম কৰিছে ল'ৰাজনে। বৰ্তমান পথাৰত দাৱনিৰ নাটনি হোৱাৰ বাবে ধান দোৱা মেচিনৰ ব্যৱহাৰক লৈ আগ্ৰহী হৈ পৰিছে মুছলপুৰৰ কৃষকসকল। এনেদৰে হয়তো অসমত ক্ৰমাৎ জনপ্ৰিয় হ'ব ধান দোৱা মেচিন। বাক্সাৰ পৰা সুবৰ্ণ পাঠক, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা। এনবি নিউজ, সহজ সৰল ভাষাত নবভাৰতৰ কথা।